মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ প্ৰিয় চেনেল ইংলিছ লাৰ্ণিং আসামলৈ মই তোমালোকক স্বাগতম জনাই আজি মই তোমালোকৰ উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ পলিটিকেল ছায়েন্স অৰ্থাৎ ৰাজনীতি বিজ্ঞানৰ দ্বিতীয় খণ্ড অৰ্থাৎ পাৰ্ট টুৰ চেপ্টাৰ এইটটো আলোচনা কৰিব ওলাইছোঁ। চেপ্টাৰ আঠত আছে আঞ্চলিক আকাংক্ষাবোৰ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'ত মই তোমালোকৰ আগত এই চেপ্টাৰটিৰ পৰা দুটা দীঘল প্ৰশ্নৰ আলোচনা কৰিম আৰু আশা কৰিম সেই দুটা দীঘল প্ৰশ্নই তোমালোকক তোমালোকৰ অহা পৰীক্ষাত সহায় কৰিব। বলাচোন মৰমৰ ছাত্ৰ ছাত্ৰীসকল, সেই দুটা দীঘল প্ৰশ্নলৈ যাওঁ। দীঘল প্ৰশ্নোত্তৰ। প্ৰশ্ন এক, ভাৰতৰ ৰাজনীতিত আঞ্চলিকতাবাদৰ উৎপত্তিৰ চাৰিটা কাৰণ উল্লেখ কৰা। উত্তৰ, ভাৰতবৰ্ষৰ ৰাজনীতিত আঞ্চলিকতাবাদৰ উৎপত্তিৰ চাৰিটা কাৰণ তলত উল্লেখ কৰা হ'ল। নাম্বাৰ ওৱান, কেন্দ্ৰীয় চৰকাৰৰ অৱহেলা। ভাৰতৰ কেন্দ্ৰীয় চৰকাৰে দেশৰ সকলো অংগৰাজ্যসমূহৰ প্ৰতি সমভাৱ প্ৰদান কৰা দেখা নাযায়। অৰ্থাৎ কিছুমান ৰাজ্য বা অঞ্চলক অৱহেলাৰ চকুৰে দেখা যায়। ফলস্বৰূপে এনে অৱহেলিত ৰাজ্য বা অঞ্চলসমূহে নিজৰ প্ৰাপ্য আদায়ৰ বাবে আঞ্চলিক ৰাজনৈতিক দল গঠন কৰা দেখা যায়। এতিয়া মই তোমালোকৰ দুই নম্বৰ পইণ্টটো আলোচনা কৰিম। দুই নম্বৰ পইণ্টত আছে যে কেন্দ্ৰীয়কৰণৰ প্ৰৱণতা। কেন্দ্ৰীয় চৰকাৰৰ অধিক কেন্দ্ৰীয়কৰণৰ প্ৰৱণতা আৰু ৰাজ্যিক সম্পদৰ ওপৰত অধিক কৰ্তৃত্ব লাভৰ চেষ্টাও বহু সময়ত আঞ্চলিক ৰাজনৈতিক দলৰ জন্মৰ কাৰণ হৈ পৰে। এতিয়া তিনি নম্বৰলৈ অহা, ৰাষ্ট্ৰীয় দলৰ বা কেন্দ্ৰীয় চৰকাৰৰ ৰাজ্যিক নেতাৰ দুৰ্বলতা। ৰাষ্ট্ৰীয় দলত থকা কিছুমান ৰাজ্যিক নেতাই ৰাজ্যৰ সমস্যা ৰাজ্যিক সংসদ বা ৰাষ্ট্ৰীয় পৰ্যায়ত ভালদৰে উত্থাপন কৰিব নোৱাৰে। ফলত তেনে ৰাজ্য বা অঞ্চলৰ সমস্যাসমূহ সমস্যা হৈয়ে ৰয়। ইয়াৰ পৰিণতি মানুহৰ মনত তেনে নেতাৰ প্ৰতি আস্থা নোহোৱা হয়। ফলশ্ৰুতিত কিছুমান নেতৃত্ব স্থানীয় লোকে মিলি আঞ্চলিক দলৰ জন্ম দিছে। চাৰি নম্বৰ, ভৌগোলিক অৱস্থান। ভৌগোলিকভাৱে কিছু পৃথক অঞ্চলত সহজে আঞ্চলিকতাবাদী ধাৰণাই গা কৰি উঠে আৰু এনে মানসিকতাই এটা সময়ত আঞ্চলিক ৰাজনীতি দলৰ জন্ম দিয়ে। এতিয়া মই তোমালোকৰ আগত নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ। নেক্সট কুৱেশ্যনটো হ'ল, ভাৰতবৰ্ষৰ উত্তৰ পূৰ্বাঞ্চলৰ বিচ্ছিন্নতাবাদী আন্দোলনসমূহৰ বিষয়ে আলোচনা কৰা। ভাৰতবৰ্ষৰ উত্তৰ পূৰ্বাঞ্চলৰ বিচ্ছিন্নতাবাদী আন্দোলনৰ বিষয়ে তলত আলোচনা কৰা হ'ল। এক নম্বৰ, নাগালেণ্ড। উত্তৰ পূৰ্বাঞ্চলত বিচ্ছিন্নতাবাদী আন্দোলনৰ বাটকটিকা আছিল নগাসকল। ১৯৪৬ চনত এ জে ফিজৰ নেতৃত্বত গঢ়ি উঠা নাগা নেশ্যনেল কাউন্সিলৰ সংযোগত নগাসকলৰ সাৰ্বভৌমত্বৰ দাবীত সশস্ত্ৰ বিপ্লৱৰ দাবী উত্থাপন কৰে। ভাৰত চৰকাৰে ফিজক আন্দোলনৰ বাবে মাতিছিল যদিও তেওঁ ইয়াক প্ৰত্যাখ্যান কৰিছিল। পিছলৈ ১৯৭৫ চনৰ 11 নৱেম্বৰ তাৰিখে নাগা নেশ্যনেল কাউন্সিল আৰু ভাৰত চৰকাৰৰ মাজত শ্বিলং চুক্তি সম্পাদিত হয়। কিন্তু এই চুক্তিক অস্বীকাৰ কৰি ইছাক চিচি চু এছ এছ খামলাং খাপলাং থুইং গালেং মুইজৰ নেতৃত্বত ১৯৮০ চনত নেশ্যনেল ছ'চিয়েলিষ্ট কাউন্সিল অফ নাগালেণ্ড এন এছ চি এন নামৰ সশস্ত্ৰ সংগঠন এটা জন্ম হয়। পিছলৈ ১৯৮৮ চনত ইয়াৰ বিভাজন ঘটি এন এছ চি এন টি এম আৰু এন এছ চি এন কে দুটা গোটত পৰিণত হয়। দুটা সংগঠনেই
স্বাধীন নগা জাতি গঠনের ভাবে বিদ্রোহ চলাই আইছে। সম্প্রতি দুটা গোট শান্তি আন্দোলনত অংশগ্রহণ করেছে। তারপর মিজোরাম, মিজোরামটো হল 1959 চনত মিজো পাহাড়ত দুর্ভিক্ষ হয় আর ইয়াক মোকাবিলা করাত অসম সরকার সম্পূর্ণরূপে ব্যর্থ হয়। 1961 চনত মিজো ন্যাশনালিস্ট ফ্রন্ট গঠন করা হয়। এম এন ই এ মিজোরামর স্বতন্ত্রতার দাবি আর স্বতন্ত্রতার বিদ্রোহ আরম্ভ করে। মিজো সকল মিজো বিদ্রোহী সকলে পাকিস্তানের পরাও সাহায্য লাভ করেছিল। প্রায় 2 দশক ধরে মিজো বিদ্রোহী আর ভারতীয় সেনার মাজত সশস্ত্র বিদ্রোহ চলি আছে। অবশেষত এম এন অবলিক অক ভারত সরকারের মাজত শান্তি চুক্তি হয় 1987 চনত। বিস্তরামে পুনর রাজ্যের মর্যাদা লাভ করে। এটা দেখা 3 নম্বরলৈ 1969 চনের সংযুক্ত যুক্ত বাহিনী অসম সংক্ষিপ্ত আলফা নামরে অসমর একটা সশস্ত্র সংগঠনের জন্ম হয়। ইয়ার মুখ্য উদ্দেশ্য আছিল অসমক ভারতের অর্থনৈতিক শাসনের মুক্ত করে স্বাধীন অসম প্রতিষ্ঠা করা। 1980 চনত ই যথেষ্ট শক্তিশালী হয়ে পড়ে আর হিংসাত্মক কার্যকলাপ করবলে আরম্ভ করে। 1984 চনত তেতার প্রধানমন্ত্রী হিতেশ্বর তেতার মুখ্যমন্ত্রীর দিনত ইয়ার বহুত সদস্যই আত্মসমর্পণ করাত ই কিছু দুর্বল হয়ে পড়ে। পিছলৈ ইয়ার বহুতো নেতাই ভারত সরকারের লগত আলোচনাত মিলিত হয়, যদিও ইয়ার সেনা প্রধান পরেশ বড়ুয়া পন্থীর এটি গোটে তেও সশস্ত্র সংগ্রামত অব্যাহত রাখিছে। গতিকে এইখানে আসলে আজির এই ভিডিওর বিষয়বস্তু। আশা করি আজির এই ভিডিওত আলোচনা করা দুটা লং কোশ্চিন তোমালোকের অহা পরীক্ষাত সহায় করব। ধন্যবাদ।